আকাশবাণী গুৱাহাটী আজিৰ নাট্যানুষ্ঠানৰ নিবেদন মণিৰাম দেৱান মূল মঞ্চনাত প্ৰবীণ ফুকনৰ মণিৰাম দেৱান দুর্ভগীয়া গন্ধর্বেশ্বর, অসমর ভগা রজা, ভিক্ষা করি জানো তুমি রাজ্য ফিরায় পাবা? বনিয়া ইংরাজ, তহ জানো সুদা হাতে উলতি যাবি? অসমর ধন সম্পদলৈ তহতর কি আগ্রহ? নাই নাই, নহব, নোৱাৰিবি। তহঁতক মই খেদি হেৰিম। অসমৰ লুপ্ত স্বাধীনতা উভতাই আনিবই লাগিব। হুলেৰেই হুল কাঢ়িম। ঘৰখনলৈ এনে আওকনীয়া হলেও আৰু যে নচলে। নুমলি, তেন্তে মই কি কৰিব লাগিব? গাখীৰখিনি তেনেই চেঁচা হ'ল, পুনতে বাৰু গাখীৰ আনিছা? চাওঁ দিয়া। আপুনি চাহাবসকলৰ সৈতে এনেকৈ ফেৰ পাতি নলৈ সহযোগ কৰা হ'লে দেশৰো মংগল হ'লহেঁতেন, নিজৰো উন্নতি হ'লহেঁতেন। ভুল ভুল নুমলি, তোমাৰ আৰু মোৰ সহযোগ আশা কৰি চাহাববিলাক অসমলৈ অহা নাই। আৰু ময়োনো কি কম কৰিছিলোঁ সিহঁতৰ মন যোগাবলৈ বুলি? একোৰে ত্ৰুটি মই কৰা নাছিলোঁ। এদিন তোমাৰ দৰে মই ভাবিছিলোঁ মানৰ আক্ৰমণত কঁকাল ভাগি থকা মোৰ সোণৰ অসমক সিহঁতৰ সহায়ত পুনৰ নদন বদন কৰি তুলিম। কিন্তু হেন চকুৱা ফিৰিঙিৰ আক্ৰোহে সীমা পাৰ হৈ গৈছে। সিহঁতে বহিবলৈ পায়, শুবলৈ বিচাৰে। সিহঁতৰ সৈতে সহযোগিতা অসম্ভৱ। দুতিৰাম বৰুৱা আহিছে নুমলি, তুমি ভিতৰলৈ যোৱা। আহক আহক বৰুৱা ডাঙৰীয়া, বহক বহক বহক। শিৱসাগৰৰ বতৰাকী মই পঠোৱা এটলা দুখন মিল চাহাবে পাইছেনে? ইমান অধৈৰ্য হৈছে কিয়? ইমান অধৈৰ্য হৈছোঁ কিয় দেৱান? আপোনাৰ মনটো ইমান মৰা কিয়? শৰীৰ একেবাৰে ভাঙি পৰিছে, মুখৰ বৰণ সাপে খোৱা মানুহৰ দৰে ক'লা পৰিছে। মোক যে সাপে খুটিয়াইছে বুঢ়া ডাঙৰীয়া, আপুনি নেজানে? আপুনি বতৰা পোৱা নাই? গছে গছে পাতে পাতে লতাই লতাই ফলে ফুলে সাত সাগৰ তেৰ নদী পাৰ হৈ আহি সেই বিষাক্ত সাপবিলাকে মোক খুটিয়াবলৈ কেনেকৈ সিহঁতৰ সেই বিষাক্ত জিভাবিলাক মেলি আহিছে চাওক। পাৰিব পাৰিব বৰুৱা ডাঙৰীয়া, মোক সেই বিষাক্ত সাপবিলাকৰ উত্তত ফনাৰ আক্ৰমণৰ পৰা ৰক্ষা কৰিব পাৰিব। বিপদত আকৌ আপোন জন দেৱান, আপুনি ভুল কৰিছে, মোক আপুনি ভুল বুজিছে। আপোনাৰ কাৰণে, দেশৰ কাৰণে জ্যোতিৰামে জীৱন দিবলৈকো সাজু আছে। আজি গোটেই অসমৰ শৌৰ্য বীৰ্য মান মৰ্যদা আপোনাৰ ওপৰত নিৰ্ভৰ কৰিছে। সমগ্ৰ অসমীয়া জাতি ধ্বংস কৰিবলৈ যি এক নতুন অভিনয়ৰ সৃষ্টি হৈছে তাক মহিমূৰ কৰিবলৈ আপোনাৰ ওপৰত ভাৰ পৰিছে। মই অৱশ হৈ পৰিছোঁ বৰুৱা ডাঙৰীয়া। শৰণাৰ্থ পৰ্বতীয়া বৰুৱাৰ অত্যাচাৰত প্ৰজাৰ দুখ দুৰ্গতিৰ সীমা নাইকিয়া হৈছে, বলেৰে কৰ আদায় কৰিছে। ৰজাঘৰীয়া বিষয়াসকলক নানান ৰকমে লঘু লাঞ্ছনা কৰিছে। ৰাজবংশৰ পৰিয়ালকো বাদ দিয়া নাইনে বৰুৱা ডাঙৰীয়া? চৰ লাঠি সোধাবলৈকো কুণ্ঠিত হোৱা নাই। বন্ধ কৰক বন্ধ কৰক বৰুৱা ডাঙৰীয়া, মই আৰু শুনিব নোখোজো। হে কৰুণাময় পৰমেশ্বৰ, শৰীৰত শক্তি দিয়া, মনত বল দিয়া প্ৰভু, সম্পদে বিপদে সুখে দুখে যেন তোমাৰ কৰুণাৰ পৰা কেতিয়াও বঞ্চিত নহওঁ দয়াময়। ন্যায় যুদ্ধত ভগৱানৰ কৃপাৰ পৰা কেতিয়াও বঞ্চিত নহওঁ দেৱান।
কিন্তু নিয়তিৰ পৰিহাস দেখিছেনে? হৰনাথ বৰুৱাৰ দৰে এটা ইংৰাজৰ পদসেৱী নীলাজ কুকুৰেও মহামান্য ইন্দ্ৰবংশী আহোম ৰাজ পৰিয়ালৰ গাত হাত তুলিবলৈ সাহস কৰে? এইখিনিতেইতো ঈশ্বৰৰ মহত্ব ফুটি ওলাইছে। সীতাহৰণেই ৰাক্ষসকুল ধ্বংসৰ কাৰণ নহয়নে দেৱান? কোন কোন কোন? মই দেউতা। তুমি তুমি ক'ৰ পৰা আহিছা আইদেউ? অসমত এইদৰে মোৰ হাউলিলৈ অহাৰ কাৰণেই বা কি? দেশৰ অৱস্থাই যে চোৰৰ দৰে আহিবলৈ বাধ্য কৰাইছে দেৱান দেউতা। অসমৰ স্বাধীনতাৰ বেলি এতিয়া মাৰ যোৱা নাই আইদেউ। দেউলীয়া দেৱান দেউতাৰ মুখতো এনে কথা শুনিব পাইছেনে? সঁচা কথা বুঢ়া ডাঙৰীয়া, মই দেউলীয়া, সঁচাকৈয়ে মই দেউলীয়া। মোৰ সকলো গ'ল, মনিৰা মোৰ অস্তিত্ব লোপ পালে। মোৰ দুখ হৈছে, মোক ক্ষমা কৰক দেৱান। তোমাৰ অপৰাধ আইদেউ, আপোনাৰ আত্মসন্মানত মই আঘাত কৰিছো। দেউলীয়াৰ আকৌ আত্মসন্মান? মোক তেনেহলে ক্ষমা নকৰে? নিৰ্দোষীৰ আকৌ ক্ষমাৰ কি প্ৰয়োজন? অৱলা তিৰোতা, মই আপোনাৰ ভৰিত ধৰিছো, মোক আৰু তিৰস্কাৰ নকৰিব দেৱান দেউতা। উঠা উঠা আইদেউ। দেৱান, হে আপোনাৰ কি হ'ল বৰুৱা ডাঙৰীয়া? আপোনাৰ সন্মুখত কোন থিয় হৈ আছে ক'ব পাৰেনে দেৱান? এটি দেৱী মূৰ্তি। দেৱী? ভালকৈ চাওক দেৱী নিবিষাচি, জাতিদ্ৰোহী, দেশদ্ৰোহী, বিশ্বাসঘাতক হৰনাথ পৰ্বতীয়া বৰুৱাৰ সহচৰ মোহন হাজৰিকাৰ ভনীয়েক ললিতা। বৰুৱা ডাঙৰীয়া, যি কুৰা বিদ্ৰোহৰ জুই অনন্তকাল জ্বলাই ৰাখিব খুজিছিলো, মুহূৰ্ততে তাৰ অস্তিত্ব নোহোৱা হৈ গ'ল। বদনে সিঁচিত হৈ যোৱা বীৰগছৰ গুটি এতিয়া একোজোপা ডাঙৰ ডাঙৰ গছত পৰিণত হৈ গোটেই অসম আগুৰি পেলাইছে। মই বীৰগছ নহওঁ দেৱান দেউতা, বীৰগছ ধ্বংসৰ উপায় বিচাৰিহে আহিছো। আৰু মুখৰে নেমাতিবি পিশাচিনী? জিন্দ্ৰজাল পাতি দেৱানক ফানত পেলাবলৈ আহিছিলে, এতিয়া নিজেই সেই জালত পৰি অনাহাৰে অনিদ্ৰাই চকু পানী টুকি টুকি তিল তিলকৈ প্ৰাণবায়ু এৰিব লাগিব। জগতে মুক্ত কণ্ঠে স্বীকাৰ কৰিব দেশদ্ৰোহীৰ এই উপযুক্ত শাস্তি। মোৰ প্ৰতি এই অন্যায় বিচাৰৰ কাৰণ জানিব পাৰোনে দেৱান? দেশদ্ৰোহিতা? মোক তেন্তে ভুল বুজিছে আপুনি। নিজৰ দেশৰ বিপক্ষে শত্ৰুক যে এই গুপ্ত সংবাদ দিয়ে তাক দেশদ্ৰোহী নকৈ কি বুলিব লাগিব গাভৰু? দেশদ্ৰোহিতাৰ প্ৰমাণ? আকৌ প্ৰমাণ বিচাৰিছা? ইমান বাক বিতণ্ডাৰ প্ৰয়োজন নাই দেৱান। হৰনাথৰ গোলাম মোহন হাজৰিকাৰ ভনীয়েকৰ বিপক্ষে প্ৰমাণৰ আৱশ্যকেই বাকী। ককায়েকৰ দোষত ভনীয়েকৰ শাস্তি দিয়া কোন দেশৰ নীতি ক'ব পাৰেনে ডাঙৰীয়া? তোমাৰ পৰা মই ৰাজনীতি শিক্ষা গ্ৰহণ কৰাৰ কোনো প্ৰয়োজন বোধ নকৰো গাভৰু। আপোনাৰ দৰে এজন সুপণ্ডিত ৰাজনীতিজ্ঞৰো যে এনে অন্যায় বিচাৰ হ'ব পাৰে, ই মোৰ সপোনৰো অগোচৰ আছিল। তোমাৰ বাক পটুতা দেখি মই আনন্দ পাইছো, কিন্তু কিন্তু তোমাৰ মুখত মোৰ যশস্যাৰ বাণীয়ে কাণত বিহে ঢালি দিছে। কাৰণ? কাৰণ তুমি ৰাজদ্ৰোহী দেশদ্ৰোহী। ফুকন যোৱা, এই গাভৰুক আটক কৰি ৰাখাগৈ। সকলো সময়তে যাতে গাভৰুৰ ওপৰত চোকা দৃষ্টি ৰাখে তাৰ কাৰণে ভাল চাই চিপাহী নিযুক্ত কৰিবা। আৰু চাবা যাতে কোনো কেতিয়াও মোৰ বিনা অনুমতিত এই গাভৰুৰ লগত দেখা সাক্ষাৎ কৰিব নোৱাৰে। ভাল দেৱান। দেৱান, ৰাজমাও দেউতাই হেনো আপোনাক মাতি পঠিয়াইছে। ৰাজমাও দেউতাই মাতি পঠিয়াইছে? এৰা, স্বৰ্গদেৱে হেনো আজি কেইদিনমানৰ পৰা কাৰো লগত কথা বতৰা নকয়, আনকি ৰাজমাও দেউতাই কিবা সুধিলেও তাৰ উত্তৰ নাপায়। মিল চাবলৈ পঠিওৱা এটলা দুখনৰ কথা স্বৰ্গদেৱক জনোৱা হৈছেনে নাই? স্বৰ্গদেৱে একো কথাই শুনিব নোখোজে, কোনোবাই কিবা ক'বলৈ গ'লেও খেদি আঁতৰ কৰি দিয়ে। ছশ বছৰীয়া এনে প্ৰবল প্ৰতাপান্বিত ৰাজশক্তিয়ে যদি বিদেশী সাহসৰ ওচৰত মূৰ ধুৱাবলগীয়া হয়, তেন্তে সেই সিংহাসনৰ সেই ৰাজমুকুটৰ মূল্য কি? দেৱান, চাৰিওফালে অসমীয়া ৰাইজ বেছ সজাগ হৈ উঠিছে, আনকি ওচৰৰ পৰ্বতীয়া জাতিবোৰকো একেলগ কৰা হৈছে, সকলো ঠাইতে সৈন্যসমূহ বিদ্ৰোহৰ বাবে প্ৰস্তুত হৈ আছে। আপোনাৰ আৰু স্বৰ্গদেউৰ আদেশৰ কাৰণে সকলোৱে অপেক্ষা কৰি আছে। আদেশ পোৱা মাত্ৰেই শত্ৰুৰ দলক ধূলিৰ লগত মিহলি কৰি বতাহৰ লগত উৰুৱাই দিব। কিন্তু সাৱধান, সিহঁতক এনেদৰে পুৰিব লাগিব যেন ক'তো এডাল ট্ৰিন কুটাও সাৰি যাব নোৱাৰে। ঠগ প্ৰবঞ্চক ইংৰাজৰ দলক এনেদৰে পুৰিবা যাতে ভস্মীভূত হৈ মাটিৰ লগত মিহলি হৈ যায়। যদি যদি এক তিল মাত্ৰ সিহঁতৰ অস্তিত্ব ৰৈ যায়, তেনেহ'লে তাৰ পৰা আকৌ নতুনকৈ গজালি ওলাব। সেই ভুল অসমীয়াই নকৰে দেৱান।
বছৰীয়া ৰাজ শক্তিৰ ৰাজমুকুট লাহে লাহে ৰাজমুকুটৰ জ্যোতি লীন হৈ পৰিছে। আহোমৰ সৌৰ্য বীৰ্য মান মৰ্যাদা লোপ পোৱাৰ লগে লগে ৰাজমুকুটৰ সৌন্দৰ্য লোপ পাইছে। হাই অসমৰ ৰাজমুকুট, আহোমৰ বিজয় কিৰীটি। মোৰ মৃত্যু ইমান সোনকালে নহয়, মই যে নৰক যন্ত্ৰণা ভুগিব লাগিব আইতা। এবাৰ দুখনী আইতাৰ কথা ভাবি চাচোন বাছা, তোৰ সুখেই মোৰ সুখ, তোৰ দুখেই মোৰ দুখ, আৰু প্ৰজাৰ সুখেই ৰজাৰ সুখ, প্ৰজাৰ দুখেই ৰজাৰ দুখ নহয় জানো আইতা। সৌ সিদিনা মাথো অসমীয়া প্ৰজাই মানৰ অত্যাচাৰৰ পৰা হাত সাৰিছে, পুনৰ আকৌ ইংৰাজৰ উৎপীড়ন আৰম্ভ হৈছে, ডাঙৰ ডাঙৰ ডাঙৰীয়া বিষয়াসকলৰ বিষয়ে কাঢ়ি নিছে, প্ৰজাৰ ধন ৰত্ন সকলো লুটপাট কৰিছে, সিহঁতৰ বশ্যতা স্বীকাৰ নকৰিলে ঘৰ বাৰী পুৰি ছাই কৰি দিছে, বিশ্বাসীজনক ধৰি কত লঘু লাঞ্ছনা কৰিছে। কিন্তু তথাপি আইতা, অসমীয়া প্ৰজাই দেশপ্ৰেম, অসমীয়া প্ৰজাই ৰাজভক্তি অটুট ৰাখিছে। সত্যৰ সদায় জয় হ'ব বাছা, মিছাতে ভাত পানী এৰি দেহাটোত কষ্ট দিছে কিয়? যি ৰজাই প্ৰজাক সুখ দিব নোৱাৰে, যি ৰজাই বিদেশী শাসকৰ ওচৰত মূৰ দুৱাব লাগে, তাৰ আৰু মৃত্যুৰ বাহিৰে আন কোনো উপায় নাই আইতা। কি কলি কণ্ঠৰপেশ্বৰ আইতা, তুমি তুমি কান্দিছা আইতা, আইতা কান্দা কান্দা, হেঁপাহ পলুৱাই কান্দা, এনেদৰে কান্দা যেন তোমাৰ সেই পবিত্ৰ চকুলোৱে ঘৃণিত পদদলিত অকৰ্মণ্য ৰজা কুটুৱাই লৈ গৈ ৰৌ ৰৌ নৰকতে নিক্ষেপ কৰেগৈ। আইতা, এই ৰাজ্যত শান্তি আহিব, প্ৰজাই পুনৰ স্বাধীনতা পাব, আৰু সকলোৱে আগৰ দৰে নিশ্চিন্ত মনেৰে জীৱন কটাব। ইমান ধৈৰ্য উদ্দেশ্য সাধন কৰিবি কেনেকৈ কন্দৰপেশ্বৰ? দেৱান আহিলেই পৰামৰ্শ কৰি যি হয় এটা উপায় কৰা যাব। দেৱান জানো আইতা, দেৱান অতি বিশ্বাসী মোৰ, দেৱানৰ ৰাজভক্তিত মোৰ অটল বিশ্বাস। কিন্তু আইতা, স্বৰ্গদেৱীৰ লগত পিয়লি বৰুৱাই সাক্ষাৎ কৰিব খোজে। বাৰু যা, আহিবলৈ দেগৈ। স্বৰ্গদেউ, পিয়লি বৰুৱা, আদেশ কৰক স্বৰ্গদেউ। পিয়লি, মোৰ পিনে থৰ লাগি কি চাইছা? একো চোৱা নাই স্বৰ্গদেউ। তুমি মিছা মাতিছা পিয়লি, স্বৰ্গদেউৰ আগত কোনোদিনে কেতিয়াও মিছা মতা নাই। পিয়লি, বাৰু পিয়লি, স্বৰ্গদেউ মোৰ চকু দুটালৈ চোৱাচোন, চোৱা কি দেখিছা? একো দেখা নাই স্বৰ্গদেউ। আকৌ মিছা মাতিছা পিয়লি? সঁচা কৈছো স্বৰ্গদেউ। মিছা মতাৰ শাস্তি কি জানা পিয়লি? জানো স্বৰ্গদেউ। কি? স্বৰ্গদেউৰ ইচ্ছাৰ ওপৰত নিৰ্ভৰ কৰিছে। কি ক'লা? স্বৰ্গদেউৰ ইচ্ছাৰ ওপৰত নিৰ্ভৰ কৰিছে? তেনেহ'লে তুমি ক'ব খোজা পিয়লি, মোৰ ৰাজ্যত কোনো বিচাৰ নাই, আইন নাই, ৰজাৰ ইচ্ছাৰ ওপৰত সকলো নিৰ্ভৰ কৰিছে? বিনা বিচাৰে অসম ৰাজ্যত কোনো লোকক শাস্তি দিয়া নহয় জানো, কিন্তু স্বৰ্গদেউৰ দয়া হ'লে দুখীয়ে শাস্তিৰ পৰা ৰেহাইও পাব পাৰে। তুমি তেন্তে মোৰ কৰুণা ভিক্ষা কৰিছা? জীৱনত কাৰো ওচৰত কৰুণা বিচৰা নাই স্বৰ্গদেউ, জীৱন উচৰ্গা কৰিম, তথাপিও স্বৰ্গদেউৰ সন্মান অক্ষুণ্ণ ৰাখিম, গোটেই জীৱন পোতাশালত পচি মৰিম, তথাপিও স্বৰ্গদেউৰ আদেশ পালন কৰিম। পিয়লি, হৰনাথ পৰ্বতীয়া বৰুৱা স্বৰ্গদেউ, হৰনাথ পৰ্বতীয়া বৰুৱাই আপোনাৰ লগত সাক্ষাৎ কৰিবলৈ আহিছে। হৰনাথ পৰ্বতীয়া বৰুৱা? হয় স্বৰ্গদেউ, দূৰে আহি সংবাদ দিছেহি। দেশদ্ৰোহী বিশ্বাসঘাতকৰ মোৰ লগত প্ৰয়োজন? যা কৈ দেগৈ, স্বৰ্গদেউ বৰ ব্যস্ত, আহৰি নাই, আৰু কবি। স্বৰ্গদেউ, দাসক যদি অনুমতি দিয়ে এষাৰ ক'ব খোজো। কোৱা পিয়লি। পৰ্বতীয়া বৰুৱাক সাক্ষাৎ কৰিবলৈ অনুমতি দিয়াই বোধ কৰোঁ ভাল হ'ব। কিয় পিয়লি? পৰ্বতীয়া বৰুৱাই নিশ্চয় ইংৰাজৰ ফালৰ পৰা কিবা সংবাদহে আনিছে, গতিকে। অ' বুজিছোঁ, অৰ্থাৎ পৰ্বতীয়া বৰুৱাই বহন কৰি অনা ইংৰাজৰ দাসত্ব খতত মই স্বাক্ষৰ কৰিব লাগিব নহয়? স্বাক্ষৰ কৰিব কেলে স্বৰ্গদেউ? কিন্তু পৰ্বতীয়া বৰুৱাইনো কি সংবাদ আনিছে তাক জানি ৰখাত ক্ষতি কি? বাৰু সেয়ে হ'ব, যা দুৱৰী, আহিবলৈ কগৈ। স্বৰ্গদেউ, পৰ্বতীয়া বৰুৱা, আপুনি পাহৰি পেলাইছে আপুনি বৰ্তমান আহোম ৰজাৰ ৰাজচৰাৰ।
আপুনি বোধ করো ভুল করেছে পিয়লি বৰুৱা। হৰনাথ পৰ্বতীয় বৰুৱাই পিয়লি বৰুৱাৰ লগত সাক্ষাৎ কৰিবলৈ অহা নাই, আহিছে মহাৰাজ কন্দৰ্পেশ্বৰ সিংহৰ লগতহে। মহাৰাজ কন্দৰ্পেশ্বৰ সিংহই কোনো অসমীয়া বিষয়ৰ পৰা বিদেশী ধৰণৰ সন্মান গ্ৰহণ নকৰে। মোৰ অপৰাধ মাৰ্জনা কৰিব কৰ্কদেউ, এইখন লাট বাহাদুৰৰ পত্ৰ। পিয়লি পঢ়ি শুনোৱাচোন। মহামহিমান্বিত মহাৰাজ শ্ৰী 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 কন্দৰ্পেশ্বৰ সিংহ বাহাদুৰ, মই আমাৰ মহামান্যা সম্ৰাজ্ঞীৰ প্ৰতিনিধি হিচাপে জনাওঁ যে মহামান্যা সম্ৰাজ্ঞীৰ অসমত ৰাজ্য স্থাপন কৰাৰ কোনো অভিপ্ৰায় নাই। ইংৰাজৰ উদ্দেশ্য অসমত চাহ বাগিচা খোলা। মানৰ আক্ৰমণৰ পিছৰ পৰা দেশত নানা তৰহৰ বেমেজালি আৰু অসমীয়া প্ৰজাৰ দুখ দুৰ্গতিৰ কাৰণে বৰ্তমান ইংৰাজে উজনি অসমৰ শাসনভাৰ হাতত লৈছে। যেতিয়া দেশত পুনৰ শান্তি স্থাপন হ'ব, তেতিয়াই অসম দেশ আকৌ আপোনাৰ হাতত অৰ্পণ কৰা হ'ব। গতিকে সম্ৰাজ্ঞীয়ে অনুৰোধ কৰিছে যেন মহাৰাজে ইংৰাজৰ লগত মিতিৰালি কৰি ইংৰাজৰ বেপাৰীবিলাকক চাহ বাগিচা খোলা কামত অসমীয়া প্ৰজাক সহায় কৰিবলৈ অনুমতি দি মহাৰাজৰ উদাৰতাৰ পৰিচয় দিয়ে। ইতি আপোনাৰ একান্ত বিশ্বাসী লাট বাহাদুৰ। এই পত্ৰখন তোমাক কোনে দি পঠিয়াইছে পৰ্বতীয়া বৰুৱা? শিৱসাগৰৰ সদৰ কমিশ্যনাৰ জজমিল চাহাবে। বাৰু, চাহাবক ক'বাগৈ, মহাৰাজে বিবেচনা কৰি পিছত জনাব। চাহাব বাহাদুৰে মোক পত্ৰৰ উত্তৰ লগতে লৈ যাবলৈ কৈছে স্বৰ্গদেউ। চাহাবক বুজাই দিবা যে স্বৰ্গদেৱে তোমাৰ লগতে পত্ৰৰ উত্তৰ দি পঠিয়াব নোৱাৰাত খুব দুখিত হৈছে। স্বৰ্গদেৱে কথাষাৰ দকৈ বিবেচনা কৰি চাওক। পৰ্বতীয়া বৰুৱা, পৰ্বতীয়া বৰুৱা, এবাৰ ভাবি চাওক ক'ত আৰু কাৰ সন্মুখত থিয় হৈ কথা কৈছে। মই সকলো কথা ভালকৈ ভাবি চিন্তিয়ে কৈছো পিয়লি বৰুৱা। অসমৰ অসমীয়া প্ৰজাৰ উদ্ধাৰৰ অৰ্থেই মই চেষ্টা কৰিছোঁ। তোমাৰ দূৰদৰ্শিতাৰ শলাগ লৈছোঁ পৰ্বতীয়া বৰুৱা। স্বৰ্গদেউ যদি মোৰ কথা শুনে, তেনেহ'লে এতিয়া এই মুহূৰ্ততে ইংৰাজৰ লগত সন্ধি কৰক। ইংৰাজে যি যি সুবিধা বিচাৰিছে সকলো দিয়ে। অসম্ভৱ, কেতিয়াও হ'ব নোৱাৰে। বিদেশীক কোনো সুবিধাই দিয়া নহ'ব। মই জানিব খোজোঁ স্বৰ্গদেউ, অসমৰ ৰজা কন্দৰ্পেশ্বৰ সিংহনে পিয়লি বৰুৱা? তাৰ উত্তৰ তোমাৰ গৰাকী জজ মিল চাহাবে খুব ভালকৈ দিব পাৰিব পৰ্বতীয়া বৰুৱা। তোমাৰ আৰু কিবা ক'বলগীয়া আছে পৰ্বতীয়া বৰুৱা? স্বৰ্গদেউ এতিয়াও কৈছো, ইংৰাজৰ লগত মিতিৰালি কৰক, নহ'লে অসমৰ ভৱিষ্যত ঘোৰ অন্ধাৰ। স্বৰ্গদেউ দেৱান, স্বৰ্গদেউ ৰাজচৰাত বহুৰূপীৰ আবিৰ্ভাৱ কিয়? আজি স্বৰ্গদেৱে বহুৰূপী নাচৰ আয়োজন কৰিছে নেকি? দেৱান, যিজনক বহুৰূপী বুলি ভাবিছে তেওঁ ইংৰাজৰ তৰফৰ পৰা কটকী হিচাপে স্বৰ্গদেৱৰ লগত সাক্ষাৎ কৰিবলৈ আহিছে। আমাৰ হৰনাথ পৰ্বতীয়া বৰুৱা দেখোন। দেৱানৰ দেখিছো দৃষ্টিশক্তি একেবাৰে নষ্ট হৈছে। মোৰ দৃষ্টিশক্তিৰ গাত দোষ নাই হৰনাথ, তোমাৰ এই বিদেশী বিলাতী সাজপাৰ জোৰৰ বাবে মোৰ মতিভ্ৰম হৈছিল। অসমীয়াৰ চুৰিয়া চেলেং এঙাচোলা আৰু পাগুৰিৰ পৰিৱৰ্তে তোমাৰ এই দীঘলীয়া ঠেঙা হলৌ লৌ চোলা আৰু আৰু মূৰত সেই বান্ধৰৰ টুপিটোৱে তোমাৰ চেহেৰাৰ এনে এক পৰিৱৰ্তন আনিছে যে ঠিক বহুৰূপীৰ দৰে দেখুৱাইছে। দেৱান, মনত ৰাখিব, হৰনাথ পৰ্বতীয়া বৰুৱাই আপোনাৰ এই অপমানৰ পুতক তুলিব। দেৱান, আপুনি জনা উচিত আছিল যে হৰনাথ ইংৰাজৰ কটকী হিচাপেহে আহোম ৰজাৰ লগত সাক্ষাৎ কৰিবলৈ আহিছে, পৰ্বতীয়া বৰুৱাৰ বাব লৈ নহয়। মোৰ ধৃষ্টতা বাৰ্জনা কৰিব। আপোনাৰ অপৰাধ অমাৰ্জনীয়, আপোনাক মই যথোচিত শাস্তি দিম। হৰনাথ, তুমি তোমাৰ প্ৰভুক জনাবাগৈ যে স্বৰ্গদেউ কন্দৰ্পেশ্বৰ সিংহই তেওঁৰ ডাঙৰীয়াসকলে ইংৰাজৰ কটকীক কৰা অন্যায় ব্যৱহাৰত মৰ্মান্তিক বেজাৰ পাইছে, আৰু ক'বা মহাৰাজ কন্দৰ্পেশ্বৰ সিংহৰ দুৰ্বল হৈ পৰিছে, তেওঁ তেওঁৰ বিষয়াসকলক শাস্তি দিবলৈ অপাৰক। ইংৰাজ চৰকাৰ বাহাদুৰে যেন সেই বিষয়াসকলক উচিত দণ্ড দিয়ে। মই কেঁচুৱা ল'ৰা নহওঁ স্বৰ্গদেউ, আপোনাৰ মনোভাৱ ভালকৈ বুজিছোঁ। ইংৰাজৰ বিপক্ষে ঘোৰ ষড়যন্ত্ৰ চলিছে আৰু সেই ষড়যন্ত্ৰৰ নায়ক আপুনি নিজে। সাৱধান হৰনাথ, পাহৰি নাযাব দেৱান, আপুনি আহোম ৰজাৰ প্ৰধানমন্ত্ৰী আৰু অসমৰ স্বাধীনতা যুদ্ধৰ গুৰিয়াল। যি পৰ্বতীয়া বৰুৱাই এদিন আহোম ৰাজচৰালৈ আহিবলৈ সাহ নকৰিছিল, সেই পৰ্বতীয়া বৰুৱাৰ ইমান দম্ভ কেনেকৈ চকুৰ আগত সহ্য কৰিব? জ্ঞানী বুদ্ধিমান সুচিন্তিত আপুনি দেৱান,
আপোনাৰ এই উত্তেজনাৰ কাৰণ মই খুব ভালদৰে অনুভৱ কৰিছোঁ। কিন্তু কিন্তু আৰু কি স্বৰ্গদেউ, বিশ্বাসঘাত কুকুৰক এই মুহূৰ্ততে বন্দী কৰিবলৈ আদেশ দিয়ক আৰু মুকলি ঠাইত সকলো প্ৰজাৰ সন্মুখত চাওডাঙৰ হতুৱাই তাৰ ইহলীলা সম্বৰণ কৰাওক। সমগ্ৰ পৃথিৱীক জনাই দিয়ক জাতিদ্ৰোহী দেশদ্ৰোহী ৰাজদ্ৰোহীৰ কি পৰিণাম। স্বৰ্গদেউ স্বৰ্গদেউ, মোৰ কাম শেষ হৈছে, মোক যাবলৈ অনুমতি দিয়ক। যোৱাৰ আগতে তোমাৰ ওপৰত ডাঙৰীয়াসকলে অনা অভিযোগৰ কথা শুনি যোৱা হৰনাথ, ৰাজদ্ৰোহিতাৰ আৰু দেশদ্ৰোহিতাৰ অভিযোগ তোমাৰ বিপক্ষে বিচাৰত প্ৰমাণিত হৈছে আৰু সেইবাবে মই তোমাক প্ৰাণদণ্ডৰ আদেশ দিছোঁ। প্ৰাণদণ্ড? মহাশক্তিশালী ইংৰাজ চৰকাৰ বাহাদুৰ কুতুকীয়ে প্ৰাণদণ্ডৰ আদেশ শুনি ভয় খাইছে নেকি? ভয় নাই হৰনাথ। মহাৰাজ কন্দৰ্পেশ্বৰ সিংহই শত্ৰুৰ এটা নগণ্য কীটক হত্যা কৰি অসমৰ ৰাজনীতিৰ দুৰ্নাম আনিবলৈ ইচ্ছা নকৰে। প্ৰাণদণ্ডৰ আদেশ হৈছে হৰনাথ পৰ্বতীয়া বুঢ়াৰ ওপৰত, ইংৰাজ দূতৰ ওপৰত নহয়। তুমি মুক্ত, নিৰ্ভয়ে তুমি ৰাজচৰা পৰিত্যাগ কৰা। পিয়লি বৰুৱা, স্বৰ্গদেউ হৰনাথক মুক্তি দিয়াৰ কাৰণে নিশ্চয় আচৰিত হৈছে। নাই হোৱা স্বৰ্গদেউ, নাই হোৱা কিয়? ই যে ৰাজনীতি স্বৰ্গদেউ। দেৱান, স্বৰ্গদেউ আপুনি মনে মনে কি ভাবিছে? ভাবিছো অসমীয়া প্ৰজাৰ দুখ দুৰ্গতিৰ কথা, বিদেশী ইংৰাজৰ কূটনীতিৰ কথা আৰু আৰু অসম মাতৃৰ স্বাধীনতাৰ কথা। আৰু আৰু কি ভাবিছো জানে স্বৰ্গদেউ? ভাবিছো নৰপিশাচ হৰনাথৰ দৰে দেশদ্ৰোহীহঁতৰ কথা। অতীতৰ কাহিনীবোৰ মোৰ চকুৰ আগত এটি এটিকৈ ভাঁহি উঠিছে স্বৰ্গদেউ। প্ৰতাৰণাৰ প্ৰতিশোধ ল'বলৈ শৰীৰৰ ইন্দ্ৰিয়বোৰ সজাগ হৈ উঠি মোক বিদ্ৰোহী কৰি তুলিছে স্বৰ্গদেউ। কোনে বুজি নাপায়, পৰ্বতীয় বৰুৱা ঠুদ্ৰ মানুহ, তাৰ আগত মোৰ সৈতে কোনো কথা নাপাতিবি, বুজিছ? মই এতিয়া যাওঁ, সৌৱা আহিব ধৰিছে। বাৰু ঠিক, আপুনি কোৱা মতেই কৰিম। নাচনী, আদেশ কৰক বৰুৱা ডাঙৰীয়া। তুমি ক'ৰ পৰা আহিছা? মোৰ জন্ম ইয়াতে। তোমাৰ নাম? ফুলকুমাৰী। ফুলকুমাৰী? অসমীয়া ছোৱালীৰ নাম ফুলকুমাৰী? মই আচলতে মণিপুৰী ছোৱালী বৰুৱাদেউ। অ, পিছে মোৰ জন্ম ইয়াতে, সৰুৰে পৰা মই ইয়াতে ডাঙৰ দীঘল হৈছো। তোমাক শিৰস্তাদাৰে পালে কেনেকৈ? কোন কোন শিৰস্তাদাৰে? মোকতো কোনেও অনা নাই, মই নিজে আহিছো। কি ভয় কৰিছা? ভয় কৰিছা নাচনী? বৰুৱাদেউ, কমিশনাৰ চাহাব আহিছে। Inspector, what news about the Dewan? Dewan etia ohana hai huzur, hajorikak agborhay aniboloi pothiyaiso. Shrestadar babu, huzur nach gano jugara ache ki nai ase? Sampurno thik ache huzur. Very good. Let us have a dance, nach habu lage. কমিশনার বাহাদুর, দেওয়ান আহি পালেহি। ক্যাপ্টেন, লেট আস গ্রিট দ্য দেওয়ান উইথ এ পিগ অফ ওয়াইন। হিয়ার ইট ইজ ইওর এক্সেলেন্সি। ইয়েস, ইন দ্য নেম অফ দ্য মোস্ট অনারেবল গেস্ট, দ্য দেওয়ান বাহাদুর। মোক ক্ষমা করিব। ওয়াই, হোয়াটস রং? দেৱান বাহাদুৰ, আপোনাৰ শৰীৰ অসুস্থ আছে নেকি? মই সম্পূৰ্ণ সুস্থ।
Then why do you refuse? Yes, carry on. আপোনালোকে মোক আতুমটোকাৰিকৈ সোধ-পোছ কৰাত মই নথৈ ৰং পাইছো। What's wrong with this glass of wine? Be of good cheer. Be of good cheer, Diwan. Have it, have it. সুৰাপান মোৰ ধৰ্ম বিৰুদ্ধ কথা। আশা কৰো মোক ধৰ্ম বিৰুদ্ধ কাম কৰিবলৈ আপোনাসকলে অনুৰোধ নকৰিব। এতিয়া সেইবোৰ অলাগতিয়াল কথা এৰি মোক যিভাৱে মাতি পঠিয়াইছিল এই বিষয়ে জানিবলৈ দিলেই মই সন্তোষ পাম। Yes, yes, we are coming to business. But before that, wouldn't you like to refresh yourself with a dance from this beautiful dancing girl? ক্ষমা কৰিব, মোৰ আহুকাল বহুতো আৰু আজৰিৰো নাটনি। তদুপৰি আপোনালোকৰ এনেবিধ ৰং ৰহস্যত সোৱাদো নেপাওঁ। হেন জানি আপোনাসকলৰ অনুমতি হলে মই উঠিবহে খোজো। ৱেল ৱেল কেপ্টেইন, লেট দিছ পিপল মুভ, আৱাৰ কনফাৰেন্স উইথ দ্য ডিৱান উইল বি ইন কেমেৰা। ইয়েছ ইয়ৰ এক্সেলেন্সি, হামি লোক ডিৱান বাহাদুৰ কে সাথ প্ৰাইভেট বাত কৰিব। নাও নাও উই আৰ ফ্ৰি টু ডু বিজনেছ। ৱেল কেপ্টেইন, লেট মি হেভ ইয়েটলা। Yes, Your Excellency. Diwan Bahadur, it is your etla. Etu hame log khub acha se, with great interest kariya se. Ah, this proves your efficiency, or should I say your shrewdness. Yes, Diwan, bahut pakka admi ache. Lekin hi baat hame nahi samjhile, that you, who was our ally in the battle of Singpho and Khasi, আপনি আমাকে সিংহ আর খাসিয়া যুদ্ধে এতনা মদত দিলে, লেকিন কি নিমিত্তে ইউয়া গোয়িং এগেইনস্ট আস, আমার শত্রুটা করিব চাইছে? এই কথা ইয়াত বহলাই ব্যাখ্যা করিবার আবশ্যক নকরে সাহাব। মুঠতে ইয়াকে জানি থাক, আপনার ব্যবহারে মোক তেনে করিবলৈ বাধ্য করিছে। ও গুড হেভেনস, উই আর হিয়ার টু কোঅপারেট উইথ ইউ। The bomb is invaded your country. Man log apna desh akraman karele, sara desh ke smashan banaya dile. Is it not we who saved you from that inhuman slaughter? Hame log apna upakar karelo aur apni hamak shatru buli bhabi che. He bhi khaba tarko korbole nibisaru sahab, mur kobole gya hokol khini kotha ke moi ke et lakhana dakhil korisu. যদি বুঝা নাই তেন্তে আরো এবার পরিসাব পারে। আপনি লিখিছে অহম রাজ্য পুনর অহম রাজ্য হাতত সমঝাই দিব। ও দ্যাট ইজ ইম্পসিবল, ইম্পসিবল ইন দ্য ইন্টারেস্ট অফ পিপল অফ আসাম। উই কান্ট ডু দ্যাট। কি? বিকজ ইউ কিং। রাজাই কি জগর লাগালে? আসাম রাজা বহুত ক্রুয়েল আছে, খুব জুলুম করে। আরু তোমালোকেই হবলা জুৰুল অসমীয়া প্ৰজাক চেনেহেৰে আল ফুলকৈ বুকুত সাৱতি লৈছা। দেৱান বাহাদুৰ, বহুত অসমীয়া প্ৰজাই অহম ৰজাৰ তলত নাথাকো বুলি আমাৰ ওচৰত দৰখাস্ত কৰি। জানিব পাৰোনে চাহাব, অসমীয়া ৰাইজৰ অভিমত নে দেশদ্ৰোহী বিশ্বাসঘাতক হৰনাথ পৰ্বতীয়া বৰুৱাৰ অভিমত? চাহাব, এতিয়াও সময় আছে। এতিয়াও যদি তোমালোকে ইচ্ছা কৰা তেন্তে হয়তো অসমীয়া ৰাইজৰ সহযোগিতা পোৱাটো সম্ভৱ। মই দুনাই তোমালোকক কওঁ, অসম ৰজাক অসম দেশৰ ৰাজ্যভাৰ গতাই দিয়া। মনত ৰাখিবা, ই কেৱল মোৰেই কথা নহয়, ই সদৌ অসমীয়া ৰাইজৰ অন্তৰৰ কথা। আমি লোক সেই বাত সমজি আছে, লেকিন ইয়োৰ কিং কুছ কাম কৰি আছে। আমি লোক अपना के असम का राजा बनावे। राजा बनावे? तुम लोग परा बता पाम बोली निजर आय निजर सजातिक निजर देखक विदेशी हाथ तुली दीबले अकनो कुंठित नहब पारे तुम लोग भरी धूली खद्री ए नीलाज हरनाथ पर्वतिया बरुआ। किंतु साहब, बोले हम देवालर प्राण अन्न धातुरे गढ़ा, এনে হীন পুরস্কার লোভত মণিরাম দেওয়ান কেতিয়াও
কর্তব্য পথৰ পৰা পিছলি নপৰে। আপোনাৰ মতলব কি আছে দেৱান বাহাদুৰ? ৰুদ্দেশ্য ফটফটীয়া, অসম দেশৰ ৰাজ্যভাৰ অসমীয়া হাতত গদাই দি তোমালোক আমাৰ দেশৰ পৰা আঁতৰি যাব লাগে। Well, how it is possible? হেতু কি ৰকম সম্ভৱ হ'ব পাৰে? No, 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 দেৱান বাহাদুৰ, you must modify your demand. We are out to cooperate. হামে লোক আপোনাৰ সাথ সহযোগে থাকিব বিচাৰে। And it should be a mutual cooperation. দেৱান বাহাদুৰ, আপুনি ভিতু আমাৰ পিনে চাব লাগে। সাহেব, লোকৰ যাতে উপকাৰ হয়, দহৰ যাতে মংগল হয়, সেইবাবে সেইবাবে নিজৰ স্বাৰ্থ বিসৰ্জন দিওঁ মণিৰাম দেৱানে এসময়ত তোমালোকৰ সহায়তা কৰিছিল, এই কথা তোমালোকে অস্বীকাৰ কৰিব নোৱাৰা। মই তেতিয়া কল্পনাও কৰিব পৰা নাছিলোঁ যে সেই গোজেই গৈ অৱশেষত গজালি হৈ দেখা দিব। আমি লোকে দেহত প্ৰাউলতি গলে অসমীয়া প্ৰজাৰ কি অৱস্থা হ'ব ভাবি দেখিছেনে দেৱান বাহাদুৰ? এক আদমী আৰু আদমীকে গলা কাটিব, সারা দেশ মে অসমীয়া আদমী আর নেহি রহিব। তোমালোকে পাহরি গৈছা সাহাব, তোমালোক অহার আগতে হাসন কুশলি আহোম সকলে 100-200 বছর নহয় 100 বছরের বাবে নির্বিবাদে আর সুচারুভাবে এই দেশ শাসন করেছিল। লেকিন আমি লোকটো নিজ খুশি সে তোমার দেশ মে নাহি আহিছে। ইউ ইনভাইটেড আস, মান লোক হটাই দেখার হামে লোক তোমার দেশ শান্তি আনিলে। বিপদত পরি বন্ধু ভাবে সহায় বিচারার এ পরিণাম নেকি সাহাব? এ নেকি তোমালোকর দেশত নিয়ম যে ভোজ খাবলে আহি পাতি পারিব? আপনি ভদ্রতার সীমা পার হয়ে গেছে। তোমালোকর ভদ্রতা শিখবলে হল আই সাহাব, ইয়ান দাবু সন্ধি হয়েছিল অসম রাজা আর মান রাজার হইতে কব পারানে সাহাব, কোন চুক্তি মতে এই সন্ধির বলত তোমালকে অসম দেশ রাজপাট দখল করিলা? এ নাকি ইংরাজ জাতির রাজনীতি? অকল যেন হে শহবছরিয়া পুরনি আহোম রাজা ঘুরিয়া মৈদামভোরর কি অবস্থা করেছা তোমালকে? মৈদাম ভাঙি তার বুকু উদঙায় সেইবর থুপ খাই থাকা সোণ রূপ মণি মলকত পোয়াল মুকুটা আটাইবোরকে আটাইবোরকে তোমালকে নিজের দেশলে চালা দিয়া নয়নে সাহাব? এ নাকি তোমালকর উদার সভ্যতা? আপু খেতি করি আর জিসা আমার দেখত থাকি লাখ লাখ ধন, অথচ অথচ গানির ব্যবহার কুশল করে দি এটা খুব বীর্যবাদ জাতি কৌকলেরে দিশা বরণর মুখলৈ ঠেলি। আমি ইমান লম্বা লম্বা বাদ শুনিব রাজি নাই আছে, তোমালোকে শুনি বই লাগিব। মোর কথা অতি স্পষ্ট, দেখত আজি তোমালোকে যে অত্যাচার করিছা, অসম রাজার যে সন্মান দেখুৱাইছা তার যদি প্রতিকার নকরা তেন্তে দেখ তোমালকর চাউল কথা শেষ হবলৈ আর বেশি পলম নেলাগিব সাহাব। তোমালকর মঙ্গলর কারণে মই এই কথা কই। আমার লোকের মঙ্গল ফর আওয়ার সেফটি, ইনডিড আমার মঙ্গল কা ওয়াস্তে ফর আওয়ার সেফটি। ইন আপনার রাজ্যকে আপনার রাজাকু গদাই দিব লাগে, এই আপনার রাজ্য আর কি নয় সাহাব। দাবি হদ অসমীয়া রাইজর দাবি, আর এই দাবির কথা শুনিবলৈ কোম্পানির কর্মচারী তোমালোক বাধ্য। বাধ্য? বাধ্য। Is it? আর যদি নাই শুনে কেনেকৈ কেনেকৈ তোমালোক শুনাব লাগে? মণিৰাম দেৱানে তাক ভালদৰে জানে সাহাব, পাহৰি নাযাবা। তোমালোকে কোম্পানীৰ সৰ্বকৰ্তা নহয়, তোমালোকৰ মূৰৰ ওপৰতে মানুহ আছে। আজি তোমালোকে মোৰ কথা নুশুনিব পাৰা, তেওঁলোকক শুনাই হেৰি। What? You will complain against us? How dare you? দেৱান বাহাদুৰ, আপুনি সাৱধানে কথা ক'ব লাগে, শাহাব বাহাদুৰক সতাই ল'লে আপোনাৰ বিপদ। All right, তুমিও মনত ৰাখিবা, দেশৰ উদ্ধাৰৰ বাবে যিজনে জীৱন পণ কৰিছে তেওঁ তোমাৰ চাহাবৰ ৰঙা চকু দেখি ভয় কৰা বিধৰ মানুহ নহয়। তোমাক সাৱধান কৰি দিলো চাহাব, তুমি সাপৰ গাত হাত সুমুৱাইছা। How dare you say so?
I'll bring you down to the dust. Hey, come on, Kaguli me, Sarasamuraya. Mane mane thaka phiri. You have been too proud. Hami jane tumar ki rakam shiksha dibo lage. Kene koi tumar sir mathit namabo lage. Bhul na kariba hol roit. Moniram jana deha ke je tumroli hoy. Matir lagot biholi hoy jabo pare. Kintu hei buri tumalokar dare thog. প্রবঞ্চক ইংরাজর সরত কেতিয়াও কেতিয়াও হার না মানে কেতিয়াও হার না মানে Yes, Your Excellency. ললিতা মই ভুল কৰিছিলো হাই মই তোক ভুল বুজিছিলো মোক ক্ষমা কৰাই নেকান্দিবি আই তই দেৱানৰ প্ৰাণত আজি এক নতুন প্ৰেৰণা জগাই তুলিলি আই মই আজি স্বাধীনতাৰ এটি ক্ষীণ পোহৰ চকুৰ আগত দেখিবলৈ পাইছো যি জাতিৰ তিৰোতায়ো দেশৰ কাৰণে নিজৰ সহোদৰ নিজৰ আইব উপায়কো ত্যাগ কৰিব পাৰে সেই দেশক সেই জাতিক বলেৰে কিমান দিন দাসত্বৰ শিকলিৰে বান্ধি ৰাখিব কোৱাই কিন্তু তাৰ আগতে হৰনাথ পৰ্বতীয়া বৰুৱাক আঁতৰ কৰিব লাগিব ধ্যান দেউতা হৰনাথ পৰ্বতীয়া বৰুৱা অসমৰ কাল ৰাহু হৰনাথ তাৰুকা থাক তাক মই এনে শাস্তি দিম যে ভাবিলে মানুহৰ কাল নোম শিয়ৰি উঠিব দেৱান মোক আদেশ কৰক মই আপোনাৰ যাত্ৰাৰ যোজা কৰোঁগৈ ফুকন লগত ভাল ভাল চাই কেইজনমান হাঁহিয়াল ডেকা আৰু পাকৈত চাই নাৱৰীয়া দিবা বাটৰ আহিলা পাতিৰ কাৰণে যেন কোনো নাটনি নহয় তাৰ বাবে চকু ৰাখিবা ভাল দেৱান পিয়লি আহিছে তুমি ভিতৰলৈ যোৱাই আহা পিয়লি বাটতে ফুকন ডাঙৰীয়াৰ মুখে আপুনি আজি নিশা কলিকাতালৈ যাত্ৰা কৰিব বুলি শুনি আহিলো এৰা ভাবিছো আপোনাৰ অবিহনে ইয়াত কাম চলাব কোনে কিয় তুমি ফুকন আৰু বাহাদুৰ গাঁওবুঢ়াৰ বুদ্ধিয়ক মানুহ আছে যেতিয়া ভয় কিহৰ আপোনাক যদি সিহঁতে তাত বন্দী কৰি ৰাখে যুঁজত হাৰিলে বন্দী অৱশ্যেই হ'ব লাগিব একো নতুন কথা নহয় পিয়লি অকল বন্দীয়ে নহয় আনকি জীৱনৰ সংশয় আছে এজন দেৱানৰ জীৱনৰ কাৰণে অসমীয়াৰ এই জাতি আন্দোলন বন্ধ থাকিব নোৱাৰে পিয়লি মোৰ দৰে শত সহস্ৰ দেৱানৰ সৃষ্টি কৰিব লাগিব তোমালোকে নহ'লে চিৰদিনৰ কাৰণে অসমৰ স্বাধীনতা পৃথিৱীৰ পৰা লুপ্ত হৈ যাব ফুকন দেৱান বীৰ ফুকনৰ বংশধৰ তুমি তোমাৰ পূৰ্বপুৰুষসকলৰ বীৰত্বৰ কথা আজিও অসমৰ বুৰঞ্জীৰ পাতত জিলিকি আছে মনত ৰাখিবা উদ্দেশ্য সিদ্ধি নোহোৱালৈকে অসমীয়া জাতীয় আন্দোলন সজীৱ কৰি ৰাখিব লাগিব তোমালোকে সকলো ধৰণৰ ভিন প্ৰভাৱ ক্ষিয়লা ক্ষিয়লি জলাঞ্জলি দি ডেকা গাভৰু সকলো একগোট হৈ দেশৰ খতৰুক নিপাত কৰি অসমীয়াই হাতৰ শিকলি মুকলি কৰি বৈ লাগিব দেশৰ হকে মৰিবলৈ পোৱাটো আমাৰ সৌভাগ্য তাতোকৈ বেছি সৌভাগ্য বিদ্ৰোহী দলৰ গুৰিয়াল আপুনি নিজে প্ৰাণ গলেও আপোনাৰ আদেশ আমি কেতিয়াও অমান্য নকৰো তেন্তে তেন্তেই পবিত্ৰ হেংদাং চুই শপত খোৱা অসমীয়াৰ স্বাধীনতাৰ কাৰণে অসমৰ সৰ্বজন পূজ্য ৰাজমুকুতৰ কীৰ্তি বুৰঞ্জীৰ পাতত যাৱতী যুগীয়াকৈ ৰাখিবৰ কাৰণে বুকুৰ কেঁচা তেজ টুপি টুপিকৈ বৰণ যোগ্যত আহুতি দিম জাতীয় জীৱনৰ এই মহাসন্ধিক্ষণত থিয় হৈ মোৰ সৈতে শেষবাৰলৈ সুৰ মিলাই কোৱা গোলামী নালাগে স্বাধীন হোম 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 গোলামী নালাগে স্বাধীন হোম
দেওয়ান হেনো আজি কলিকতা লৈ যাবলৈ স্থির কৰিছে মনতে ভাবিছো হৰগদেউ দেওয়ান হৰগদেউ যিদিনাই শিৱসাগৰৰ ৰাজ কাৰেঙৰ পৰা ইংৰাজে মোক উলিয়াই দিছে সিদিনাৰ পৰাই মহাৰাজ কন্দৰ্পেশ্বৰ সিংহই নিজৰ মনুষ্যত্ব হেৰুৱাইছে মোৰ গাত পূৰ্বপুৰুষসকলৰ হাও লাগিছে দেৱান পূজাৰীসকলে দেউলৰ দুৱাৰ মোৰ কাৰণে বন্ধ কৰি দিছে মৃত্যু দেৱান মৃত্যুৱে মোৰ একমাত্ৰ উদ্ধাৰৰ উপায় ইন্দ্ৰবংশী বীৰাহবৰ সন্তান হৈ আপুনি ইমান দুৰ্বল হৈ পৰিলে কেনেকৈ চলিব স্বৰ্গদেউ ভাগ্যক ধিয়াই হাত সাৱতি বহি থাকিলে আৰু নচলিব সময় পালে বিদ্রোহী দল শক্তিশালী হৈ উঠিব বুলি ধূর্ত ইংৰাজে খুব ভালকৈ ধৰিব পাৰিছে আৰু অসমীয়াৰ অন্তৰৰ পৰা এতিয়াও বিদ্রোহৰ অগনি নুমোৱা নাই এই কথাও সিহঁতে ভালকৈ বুজিছে বাহুত যদি শকতি নাথাকে বুকুত যদি বল নাথাকে তেন্তে ভিক্ষা কৰি অৰ্য স্বাধীনতা ৰাখিবই বাকী এটা জাতিক বলেৰে বা কিমান দিন দাসত্বৰ শিকলিৰে বান্ধি ৰাখিব পাৰে স্বৰ্গদেউ চলে বলে যদি কোনো উপায়ে সিহঁতৰ লগত মিতিৰালিৰ অভিনয় কৰি হ'লেও আমি সকলোৱে একগোট হ'ব পাৰোঁ তেনেহ'লে স্বৰ্গদেউ ইংৰাজৰ কামানৰ এনে কি শকতি আছে যে অসমীয়াৰ এই জাতীয় আন্দোলন নাশ কৰে আপোনাৰ কূট বুদ্ধিৰ সদায় শলাগ লৈ আহিছোঁ দেৱান আজি এই সংকটৰ দিনত দেশৰ উদ্ধাৰৰ কাৰণে মই আপোনাৰ ওপৰতেই নিৰ্ভৰ কৰিছোঁ তেন্তে স্বৰ্গদেউ মুকলি অন্তৰেৰে অকুণ্ঠিত চিত্তে মোক আজি আপুনি বিদায় দিয়ক সিংহৰ গৰাহত আপোনাক এনে নিথুৰুৱাকৈ কোন সতে এৰি দিম মই দেৱান আৰু যে পলম কৰিব সময় নাই স্বৰ্গদেউ মাথো আশীৰ্বাদ কৰক সেই বিপদত অক্ষয় কবচ হৈ জিলিকি থাকিব সেই হ'ব দেৱান অকল মোৰেই নহয় সমগ্ৰ অসমীয়া জাতিৰ সন্মিলিত ইচ্ছা শক্তি আপোনাক লোহাৰ বনমৰ দৰে আৱৰি ৰাখে স্বৰ্গদেউ অসমীয়াই ৰাশিষ বাণী বৰশী পৰক আপোনাৰ শিৰত জয়যুক্ত হওক আপোনাৰ এই অভিযানে দেৱান স্বৰ্গদেউ Tell me, Captain, what on earth does General Jenkins means by supporting this rogue of a man, this Maniram Dewan? Yes, Your Excellency. General's curious affection for the Dewan has become our greatest obstacle. Why does he forget the eternal law? Why doesn't he know that the black are destined to be dominated by the white? That is the white man's burden to protect the black. It is the Dewan. He has been keeping the general under his thumb. Well, Captain, I hate this Dewan. Yet I admire. He is a man, the only one in the whole province who carries a burning fire of patriotism in his heart. If we cannot pull the bridle in time, who knows, our ambitious program may fall flat and ground in no time. Inspector? Hujur. What news? Anything urgent? Inspector, Dewan ko kono khabar milise? Akon sandhanei nohoy Hujur. Dewane Kolikotar pora Khorgodeuloi diya potro ekhono hastaghat korise. What? The crafty Dewan is at Calcutta? Oh God. Dewan Calcutta ki rakam jaise? He Dewane koribor nuara kam ek. That's all right. Now, what does he write there in the letter? Chithi pori huna bolage, Inspector. Hi. Prabal pratapannito guna hindu maharaj kandarpeshwar hingha nripamani homipeho. Khorgodeo, bortaman ingraj sarkaror ji avastha hoise. Eonlukor rajya royne noroy thik nai.
তেনেস্থলত আমাৰ ৰাজ্য এওঁবিলাকে যে ৰক্ষা কৰিব এনে আশা নাই। গতিকে আমাৰ ৰাজ্য আমিহে ভৱিষ্যতে বিদেশীৰ উপদ্ৰৱৰ পৰা ৰক্ষা কৰিব লাগিব। তাৰ বাবে যথাসাধ্য আয়োজন কৰাৰ দৰকাৰ। আৰু এইটোও মন কৰিব লাগিব যে যদি সেই সুবিধা আমি এতিয়াই নলওঁ তেনেহ'লে পিছত ইংৰাজৰ দৰে মহাশক্তিশালী জাতি এটাক তাকৰীয়া অসমীয়া জাতি এটাই যে ভৱিষ্যতে ইংৰাজৰ লগত ৰণ কৰি নিজৰ দেশ উদ্ধাৰ কৰিব পাৰিব মোৰ বিশ্বাস নহয়। মই আপোনাৰ ওচৰত কৈ অহা মতে নানান উপায়ে চেষ্টা কৰি চালোঁ, কিন্তু লাট চাহাবৰ কথাৰ পৰা যি বুজিলোঁ ইংৰাজে অসমত যি খুটি পুতি বহিছে সহজে তাৰ পৰা আৰু তেওঁলোকৰ যোৱাৰ ইচ্ছা নাই। এতেকে এতিয়া আমি সকলোৱে একগোট হৈ ইংৰাজৰ বিপক্ষে বিদ্ৰোহ কৰাৰ বাহিৰে আৰু আন উপায় নাই। সকলো কথা পিয়লি বৰুৱাক জনাব যাতে তেওঁ মই ঘৰ পোৱাৰ আগতে তলে তলে সকলো প্ৰস্তুত কৰি ৰাখে। মই দুই এদিনতে কলিকতাৰ পৰা ঘৰ বুলি ৰাওনা কৰিম। ইতি আপোনাৰ একান্ত বিশ্বাসী ভৃত্য মণিৰাম দত্ত বৰুৱা। Send a message to Calcutta immediately. The Diwan must be arrested on a charge of conspiracy. This letter will be his death knell. I'll report to you, Your Excellency. Inspector, I give you complete freedom, absolute power. Bitto thanda, albad karne hoga. Take a small battalion with you. Arrest all the insurgents. We cannot allow mutiny to spread in Assam. Sabadure hande jana manuar. ঘর খান্তলাস করিব দিছে, কোনো মানুহর উপরত শোভা হলে তা গ্রেপ্তার করিব আর শাস্তি দিবলে কেছে, দরকার হলে ডাঙ্গর ডাঙ্গর মানু বি নেই সারিবে। মানুহে মোক দেশদ্রোহী বুলি ক্ষীণ করে, করক তাত মোৰ ক্ষতি কি? মোক লাগে অসমৰ ৰাজপাট, মোক লাগে অসমৰ ৰাজপাট আৰু মণিৰাম দেৱানৰ প্ৰাণহীন দেহা, মণিৰাম দেৱানৰ প্ৰাণহীন হৰনাথৰ দৰে বিশ্বাসঘাতকৰ দলক ৰাজ্যলৈ বিভেদি খাবৰ দৰে অবিশ্বাসী ইংৰাজক তুমি অকলে বাধা দিবা কেনেকৈ? কৰিছো স্বৰ্গদেৱ, আপুনি যাওক, ৰাজমাও দেউতাই আপোনাৰ কাৰণে অধৈৰ্য হৈ পৰিছে, যাওক। জনমভূমি অসমীয়াৰ স্বাধীনতাৰ ছবি মুখী মূৰ কৰিবলৈ সাগৰৰ সিপাৰৰ সৌ বনীয়া ইংৰাজ মোৰ এই দেশৰ এমুঠি দেশদ্ৰোহীৰ সহায়ত মোৰ এই কাৰেঘৰে দুৱাৰ দলিত। পিয়লি, বিপদৰ এই সন্ধিক্ষণত মই কলৈ কৈ নাযাওঁ? পিয়লি, পিয়লি মোৰ হেং ডাঙৰ, পিয়লি মোৰ হেং Our path is clear, Inspector. এটি হামলুক কা রাস্তা একদম সাফ হয়ে যাইছে। হয় হুজুর, দেওয়ানক কলিকতার পরা গ্রেপ্তার করা আনি সরকার বাহাদুরে বড় সহজ কাম করেছে। এই দেওয়ানেই সরকার বাহাদুরের প্রধান শত্রু, দেওয়ান হেন কাইট উঘালি পেলালে আর কোনো সংশয় না থাকিব হুজুর। ক্যাপ্টেন, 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 ইয়েস ইউর এক্সেলেন্সি, দেয়ার হ্যাজ বিন আ রিফট ইন দ্য লিউট, হি হ্যাজ দ্য ওয়্যার ফ্রম কলকাতা,
they would like to have the trial of Diwan at Calcutta. They have ordered a stay in the proceedings and asked us to prepare the charge and now see that Diwan might escape. Your Excellency, it is the doing of General Jenkins. Yes, you are correct. The General has always been crossing swords with us. He must have held the brief for the Diwan at Calcutta. And who knows, he might be trying for his release. Sarkar Bahadur Anumati hole moyo janibo parune hujur ei tarkhonot ki likha ase. What does he say, Captain? He wants permission to be informed about the contents of the war. Ah, the contents of the war. Hamalukal sakal khausi sari spoil ho jayega. We are undone. Hami kuchu upay nahi dekhe se. Kyo Sarkar Bahadur? Inspector, to me it na jatna karele. You tried so much to capture the Diwan. Now I apprehend hama boy hoy Diwan mukti pai jabe. Sarkar Bahadurar kotha adhame bujhi na palu. Kalikathar prathar aise Diwan ko bichar that hobo lage. Kalikathar Diwan bichar hole hamar case bahut hui khi jabo. General Jenkins Diwan ko sahay karibo. Diwan class bhi pabo pare. সেই কারণে অধমে কইছিল হুজুর শুভ কাম খুন কালে সমাধা করি পেলাই ভাল পেলাই থলে কি অপায় অমঙ্গল হয় কোনে কব পারে লেকিন আমি কলকাতা কা অর্ডার কেসে দিছো বেকরিবো নো নো ইন্সপেক্টর উই আর আনডান আওয়ার প্ল্যান ইজ ফ্রাস্ট্রেটেড ইন্সপেক্টর हमार असल मतलब भी बाहर हो जब पारे अभी की करीबो लागीबो और की करीबो नहीं लागीबो हमी नहीं बुझीबो पारी से सरकार बहादुर जो दी दाय दुख न धरे ऐसा कथा कबो खुजी यस यस कम ऑन वी शैल वेरी मच अप्रिशिएट योर सजेशन की कबो खुजी से इंस्पेक्टर कब लागे सरकार बहादुर देवान राजद्रोहर अपराधत अपराधी দেৱানৰ বিৰুদ্ধে সঁচাই মিছাই বহুতো সাক্ষী প্ৰমাণ গোটাই থোৱাই আছে চৰকাৰ বাহাদুৰে নিজেই দেখোন সেই অপৰাধত দেৱানক ফাঁচি দিব পাৰে কিন্তু সেই ৱাইথ কি ৰকম আমি লোক লুকাব কিয় হুজুৰ এই নাই পোৱা বুলি বা পালেও দেৱানে ইহলীলা সম্বৰণ কৰাৰ পাছত চৰকাৰ বাহাদুৰৰ হাতত পৰিছে বুলি ৰিপৰ্ট দিলেই দেখোন লেটা চিঙি যায় Get a press to be lay off home. What's that? Our inspector says that we might forthwith hang the Diwan and inform headquarters as if the war was received after the Diwan was hanged. Indeed, a clever suggestion. Sarkar Bahadur ajatha khomayoti bahit nokori khun kale Diwanok phasi di diyai bhal. Khap mari negurat bikh. পেলাই থোৱাটো কেতিয়াও যুক্তি সংগত নহয় What an idea! Lonely Britannia! শৰীৰতে টিবু তেজ থাকে মানে মোৰ দ্বাৰা নহব ভাল প্ৰভু মৃত্যুৰ বাবে সাজু হোৱা
মোর প্রাণৰ পিয়লি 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 প্রাণৰ পিয়লি কোন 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 বহুৰূপী দেৱান বহুৰূপী অতি তোৰ অপবানৰ পুত্ৰক তুলিবলৈ আহিছ হৰনাথ ইচ্ছা নকৰো দেওয়ান বাহাদুর কোম্পানির শাসনের বিরুদ্ধে বিদ্রোহ করা অপরাধত আৰু বিদ্রোহী সিপাহীবোৰৰ লগত ষড়যন্ত্ৰত লিপ্ত হৈ দেশৰ শান্তি ভংগ কৰাৰ অপৰাধত আপোনাৰ ওপৰত ফাঁচীৰ হুকুম হৈছে। প্ৰবীণ ফুকন রচিত মূল মঞ্চনাত মণিৰাম দেৱানৰ অনাতাঁৰ অভিযোজনা শুনিলে। বিভিন্ন চৰিত্ৰত আছিল কন্দৰ্পেশ্বৰ শৈল্য বৰুৱা, হৰনাথ কমল নাৰায়ণ চৌধুৰী, মিল ডাক্তৰ আনন্দেশ্বৰ বৰঠাকুৰ, হলৰয়ড জীৱেশ্বৰ চক্ৰৱৰ্তী, দ্যুতিৰাম ভুৱনেশ্বৰ বুজৰ বৰুৱা, পিয়লি অনিল চৌধুৰী, ৰাজমাও বিভা গোস্বামী, ললিতা অৰুণিমা বৰুৱা, ফুলকুমাৰী অনুজা দেৱী, নুমলি বীণা দাস মান্না, আৰু নাটকৰ নাম ভূমিকাত সত্যপ্ৰসাদ বৰুৱা, প্ৰযোজনা নীলু চক্ৰৱৰ্তীৰ, বাণীবন্ধনৰ সহযোগী আছিল বীণা দাস মান্না।